নমস্কাৰ, টাইমেটলৈ মই অংকিতা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু জনাইছোঁ এই মুহূৰ্তত কাশ্মীৰৰ এটা খবৰ। অতি শীঘ্ৰে অৰ্থাৎ আজিৰে পৰা তেওঁলোকৰ ইণ্টাৰনেট সেৱা পুনৰবাৰ মুকলি কৰা হ'ব আৰু 370 অনুচ্ছেদ প্ৰত্যাহাৰ কৰাৰ পাছত সেই ইণ্টাৰনেট সেৱা বন্ধ হৈ আছিল আৰু কাশ্মীৰত আজিৰে পৰা মুকলি হ'ব সেই মোবাইল সেৱাসমূহ। দুপৰীয়া 12 বজাৰ পৰা মোবাইল সেৱা মুকলি কৰা হ'ব, কাশ্মীৰত মুকলি কৰা হ'ব আমি জনাই আছোঁ আপোনালোকক। অৱশ্যে আজি কেৱল পোষ্টপেইড সেৱাহে মুকলি কৰা হ'ব আৰু কাশ্মীৰত আজিৰে পৰা মুকলি কৰা হ'ব ইণ্টাৰনেট সেৱা। দুপৰীয়া 12 বজাৰ পৰা ইণ্টাৰনেট সেৱাসমূহ মুকলি কৰি দিয়া হ'ব, কেৱল পোষ্টপেইড সেৱাহে আজি মুকলি কৰা হ'ব আৰু 5 আগষ্টৰ পৰাই বন্ধ হৈ আছিল সেই ইণ্টাৰনেট সেৱা আৰু পৰিস্থিতি পৰ্যবেক্ষণৰ পাছতেই পুনৰ মুকলিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আমি জনাই আছোঁ 370 অনুচ্ছেদ বাতিলৰ পাছতেই সকলোবোৰ বন্ধ হৈ গৈছিল, স্তব্ধ হৈ পৰিছিল, তেওঁলোকৰ জনজীৱন স্তব্ধ হৈ পৰিছিল, সকলো ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছিল আৰু বৰ্তমান তেওঁলোকৰ পৰিস্থিতি কিছু উন্নত হৈছে যাৰ পৰিপ্ৰেক্ষিতত আজিৰে পৰা মুকলি কৰা হ'ব মোবাইল সেৱা। দুপৰীয়া 12 বজাৰ পৰা মোবাইল সেৱা মুকলি কৰা হ'ব বুলি ইতিমধ্যে ঘোষণা কৰা হৈছে, এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজি কেৱল পোষ্টপেইড সেৱাসমূহে মুকলি কৰা হ'ব আৰু সেই কথা উল্লেখ কৰিছে আৰু বৰ্তমান তাত জনজীৱন কিছু উন্নত হৈছে, তেওঁলোকৰ যি পৰিস্থিতি হৈ আছিল 5 আগষ্টৰ পৰা সকলোবোৰ বন্ধ হৈ পৰিছিল আৰু বৰ্তমান স্কুল কলেজসমূহ খুলিছে, অফিচসমূহো ইতিমধ্যে খুলিছে কিছুদিন পূৰ্বে আৰু আজিৰে পৰা তেওঁলোকৰ ইণ্টাৰনেট সেৱাসমূহ খুলি দিয়া হ'ব আৰু যিসমূহ পোষ্টপেইড সেৱা সেই পোষ্টপেইড সেৱাসমূহ আজিৰে পৰা মুকলি কৰা হ'ব। দুপৰীয়া 12 বজাৰ পৰা সেই ইণ্টাৰনেট সেৱা পুনৰবাৰ লাভ কৰিব কাশ্মীৰৰ সেই বাসিন্দাসকলে। আমি জনাই আছোঁ আপোনালোকক এই মুহূৰ্তত 370 অনুচ্ছেদ বাতিল কৰাৰ পাছত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, তেওঁলোকৰ জনজীৱন স্তব্ধ হৈ পৰিছিল, সকলোবোৰ বন্ধ হৈ গৈছিল আৰু এতিয়া পুনৰবাৰ দেখিবলৈ পোৱা গৈছে সেই সকলোবোৰ লাহে লাহে কিছু হাম কাটিছে আৰু বৰ্তমান পৰিস্থিতি কিছু উন্নত হৈছে বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে।